চোৰাং গৰু কিংবা ড্ৰাগছ নহয়, এইবাৰ বাংলাদেশলৈ সৰবৰাহৰ সময়ত জব্দ হ'ল মানুহৰ চুলি। হয়, সীমান্ত সুৰক্ষা বাহিনীৰ অভিযানত বাংলাদেশ সীমান্তত জব্দ হ'ল বৃহৎ পৰিমাণৰ মানুহৰ চুলি। সীমান্ত সুৰক্ষা বাহিনীৰ জোৱানসকলে ভাৰত বাংলাদেশ সীমান্তৰ খাচী পাহাৰত সৰবৰাহৰ সময়ত 100 কেজি মানুহৰ চুলি জব্দ কৰিবলৈ সক্ষম হৈছে। জানিব পৰা মতে কেইবাটাও বেগত ভৰাই চুলিখিনি বাংলাদেশলৈ খোজকাঢ়ি সৰবৰাহৰ সময়তে BSFৰ জোৱানসকলে জব্দ কৰে। উল্লেখ্য যে উইগ নিৰ্মাণৰ বাবে মানুহৰ মূৰৰ চুলি ব্যৱহাৰ হৈ আহিছে। বৰ্তমান সময়ত ভাৰতকে ধৰি বিভিন্ন ৰাষ্ট্ৰত মানুহৰ চুলিৰে নিৰ্মিত উইগৰ চাহিদা যথেষ্ট বৃদ্ধি পাইছে। BSFৰ জোৱানে জব্দ কৰা এই 100 কেজি চুলিৰ মূল্য প্ৰায় 10,000 টকা হ'ব বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 8, নৰ্থ ইষ্ট।